পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজি ভিডিঅ'টো এতিয়া কেইটা বাজিলে, 12 বজাৰ পৰাহে আৰম্ভ কৰিছোঁ। ৰাতিপুৱাৰ পৰা মোৰ কামেই হোৱা নাই, মনক আহি তলত লওঁতে মোৰ ঘৰ ওপৰত কামেই নহয়গৈ। আৰু আজিকালি মই কৈছোঁ নহয় সি ওপৰত নাথাকে বুলি, বিৰাট বদমাচ। আৰু ইয়াতে সি ঘুগুনি খালে, খুৰী ৰাতিপুৱা ঘুগুনি বনাই থৈ গৈছে, সি অকণ ঘুগুনি খালে, তাৰ লগতে তুলসীৰ লগতে কলপটুৰ মুক্ত হয় বুলি কয় যে খুব ধুনীয়া টেষ্টি। আৰু ময়ো অকণমান টেষ্ট ল'লোঁ ইয়াতে আহি পেলাই। আৰু মাৰ এইফালে চুনুৱে খাই আছে, এইফালে চুনুৱা চবতকৈ দেৰি হয়। আৰু এইফালে মন আৰু ভনী আৰু ডেজি গৈছে কিটচেন গৈছে। খুৰাহঁত, খুৰা খুৰী পিছে নাইকিয়া, খুৰা খুৰী মানে কি হ'ল, খুৰাৰ দাঁত এটা ইনফেকশ্যন হৈছে, যাৰ কাৰণে দাঁতটো সৰাবলৈ গৈছে, লগতে খুৰীও গৈছে। সেয়েহে আমি তাণ্ডৱ চলাইছোঁ আহি পেলাই ইয়াত। এতিয়া মই আহিছোঁ, হাতত কি লৈ জানেনে, দেখাইছোঁ এক মিনিট, আনি নাই পকেটত, আনিলো নাই বাৰু, পকেট খুচৰি ফুৰিছোঁ। মোৰ পকেটত আছে এতিয়া বেছি, আৰু আছে থ্ৰেডিঙৰ সূতা। এতিয়া মই থ্ৰেডিং কৰিব আহিছোঁ, থ্ৰেডিংডাল কৰি লওঁ। বহুদিন নিজে কৰি আছোঁ, বেলেগৰ হাতত নাই কৰোৱাই হোৱা নাই বাৰু। লাষ্ট টাইম বিহুতে কৰিছিলোঁ নেকি, পাৰ্লাৰত গৈ কিনে, তাৰপাছতে ঘৰতে পূৰা ছেটবোৰ মিলাই থাকোঁ, লগতে তলৰবোৰ আপাৰলে চাপাৰলে চব ঘৰতে কৰি দিওঁ। এতিয়া আমাৰ বিউটিচিয়ান এগৰাকী আহিছে, যোনটো শিকি আছে আৰু, তেওঁ কৰি দিব। সেয়েহে আজি দিনটো এনেকৈ আৰম্ভ কৰি দিছোঁ আৰু, 12 বজাৰ পৰা ৰাতিপুৱা সময়ত মানে তেনেকৈয়ে গ'লগৈ। আৰু গৈ লওক, আহা যাওঁ, এইটো নিব লাগিব নহয়নে, আগফালে গ'বনে নে পোহৰতে, পোহৰতে গ'লোঁ, পোহৰতে দুখ পাম নেকি, ডিঙিত দুখ পালে হ'লে আৰু জন্মদিনৰ আগত। ভাত বনাবলৈ আছে, 12 বাজিলে মোৰ ভাত, এইযোৰ কা চেণ্ডেল পালোঁ পাই, এজনা এয়া খা সঞ্জন এয়া দিছোঁ, ই গোটেই ৰুমৰ বস্তু পেলাই অৱস্থা নাই। পাহৰিবা আইতা, মই আইতা তাইৰ কাৰণে তামোল খুৱাই আছো মই এই মানুহজনক, ভনী এইফালে চাই দে, তুমিও চেনেল এটা খুলি ল'বা, ভনীয়ে চেনেল এটা খুলি ল'বা, ভনীয়ে বিউটিচিয়ানৰ চেনেল এটা খুলি ল'বি, থ্ৰেডিং কৰা দেখাবি, মেকআপ মেকআপ কৰা দেখাবি, ভনী জিভা চেনেল খুলিব, সেইজনী চা, সেইজনী এজনী ব্লগাৰ, গাঁৱৰ জীয়ৰী, মুখখন ঢকাই দিছে, হাই কৈ দে, ঐ দেজি হাই কৈ দে, অ মুখখন চোৱা, অ মোক কলি যাব ন, মনকো থ্ৰেডিং কৰি দিব লগা হ'ল, মোক যে কৰিছিলে পি পি আছে চুলিখিনি এটা, ৰখি পাতি দিছে, অ পি পি আছে, অঁ হাততো কৰে তাকে, হাতত চব মানে কেছটো কি হ'ল হয়, তাই এখানে বহি আছিলে, সি আজি আছিলে, তাই যেতিয়া উঠি দিলে সি লুটি খাই পৰি গ'ল, সি লুটি খাই পৰি গ'ল, তাকো তাকো কৰি দিব লগা হ'ল, হেৰি পাতি দিছে পাই, হেৰি নকয়ে, তাকো থ্ৰেডিং কৈ দিবা, এইবাৰ বাবুও কয় নহয়, আজিকালি নকৰা হ'ল হয়নে, মই নকৰোঁ দেই, আগত থ্ৰেডিং কৰিছিলে,
আগতে বাবুয়ে বিয়াৰ বাবে একদম থ্ৰেডিং চেডিং কৰি মেলি একদম বাকী মলমলীয়া হৈ যায় ওপৰলৈ এতিয়া একদম গহি নাকাবে অঁ তুমি কোনোবা কোনোবাই কৰিবা নহয় ন থ্ৰেডিং থাক দে এতিয়া হৈ গ'ল থ্ৰেডিং কৰা ধুনীয়া হৈছে আৰু এতিয়া ক্লটে এৰিলোঁ এইফালে যাওঁ এতিয়া 12:15 থ্ৰেডিং কৰি মেলি আজৰি পিজা পাতি থোৱা হওঁগে আহি পেলাই সদায় দৰে মনক গাধ ওলাইছে আৰু মনৰ পেন চাকোতেতো যে পেন তলপাই লৈ আহিব লগা হৈছে মোৰ মানে দিনটো তলৰ পৰা ওপৰ কৰি থাকোঁতে মোৰ আধা এনাৰ্জি দিনটো এতে যায়গৈ আৰু থ্ৰেডিংটো চাই লওঁ সঁচাই খুব ধুনীয়া হৈছে মই এতিয়া ভাত বনাবলৈ আহিছোঁ আৰু তলত যিহেতু খুৰীহঁত কোনো নাইকিয়া সেইকাৰণে তাক লৈ পেলাই মই এতিয়া কামো কৰিব ৰখা হৈছে এফালে সি বদমাছ কৰিছে আৰু মই চাউলকেইটা ধুই পেলাই ভাতকেইটা পাতি লওঁ এয়াৰ দৰে সদায় কৰাৰ দৰে সি বদমাচি কৰি কৰি মোৰ লগতে লাগি থাকে মোৰো কামবোৰ এনেকৈ আজিকালি আচলতে হৈ যায় তাক ৰখাই ৰখাই এনেকৈ কৰিবলগীয়া আৰু উপায় নাই যিহেতু অকলশৰীয়া অকলশৰে থাকিব লাগে মনকো ৰখাব লাগে ভিডিঅ' বনাব লাগে কামো কৰিব লাগে সেয়েহে মনে কাম বঢ়াই বঢ়াই বিৰাট ভাল পায় আৰু মোৰ কাম কৰি কৰি আচলতে ভাগৰ লাগি যায়গৈ সি বহোৱা কামবোৰ লগতে আমাৰ কাম থাকেই সেয়াই তাৰ বদমাচি দেখি চব বস্তু পেলাই পেলাই হেৰি কৰি ভাল পায় অৱশেষত মই হাত ভৰি চব লগাব লগা হয় আৰু কি কৈ আছে এইফালে চিচি ঘৰ মোচা জাউডল মানে সোপাদলুকি দাঙিব পৰা হৈ গৈছে আৰু সেয়েহে এতিয়া যাওঁ জন্মদিনৰ মানুহখিনি মাতি থৈ আহোঁ দুদিন লৈছোঁ আজি আৰু অহা কাইলৈ আজি মাতোঁ ৰাইট ছাইড লেফ্টৰ মানুহখিনি অহাও কাইলৈ মাতিম ৰাইট ছাইডৰ মানুহখিনি আৰু দূৰৰ মানুহখিনিতো ফোন কৰি অলপ মাতা হ'ল বাৰু সেয়েহে গৈ থাকোঁ তালৈকে আৰু এতিয়া মানে মই আধা ঘণ্টা এডভান্সকৈ ওলাই আছোঁ যাৰ কাৰণে নেকি কি কৰিম কি নকৰিম হৈ আছে সেয়েহে ভিডিঅ'টোকে আৰম্ভ কৰি দিছোঁ আৰু বৰ বেছিদিন নাই জন্মদিনলৈ মাত্ৰ মাথোঁ তিনিটা দিন বাকী আছে এবাৰ হঠাতে ভাবিছোঁ বৰ বহলো আয়োজন নকৰোঁ বুলি আকৌ যিটো ভাবিয়ে লোৱা হ'ল আগতীয়াকৈ মানে আগতে প্লান কৰাৰে পাতিম বুলি পেলাই সেইকাৰণে আৰু কেনচেল নকৰোঁ মনটো খুব এটা ভাল নহয় বাৰু আপোনালোকক মই যদি পাৰোঁ পাছত জনাম বাৰু জন্মদিনটো গৈ লওক যিহেতু শুভ দিন এটা আহি আছে আমাৰ জীৱনৰ আটাইতকৈ ডাঙৰ দিন সেই দিনটো কেলৈ মিছ কৰোঁ সেইকাৰণে পাছে পৰে ক'ম বাৰু এতিয়া বোলক যদি মানুহখিনি মাতি থৈ আহোঁ তাৰ পাছতে আৰু বাকী বেলেগ আয়োজন কৰিম এইটো চাওক ক'ত আছে ইয়াত পৰি আছে নহয় চয়টো মোক ভয় খাই গ'লোঁ নেকি কি হ'ল কি বগালে বুলি কি হ'ল ধুপালা ধুপালা নেকি এনেই টাইম দুষ্টই কৰি থাকে এইফালে মনে আমাৰ পাৰ্টনাৰ পাই গ'ল এইফালে চাই দিয়া বেটা সেয়া ফেন চলিছে পাই গ'লো সি বহুতৰ ঘৰ অহা কাইলৈ মানে বেটাৰো বাৰ্থডে চ' এওঁলোকৰ ঘৰতো মানে এৰেঞ্জ কৰি আছে ময়ো বাৰ্থডে মাতিবলৈকে আহিছোঁ মন দুদিনৰ ডাঙৰ আমাৰ অঁ মন দুদিনৰ ডাঙৰ মন দুদিনৰ সৰু ই দুদিনৰ ডাঙৰ 4 বছৰ দুদিন ডাঙৰ অঁ মনে আহি পেলাই পাৰ্টনাৰ পাই গ'লি সি মানে হেৰি চাবা দিয়ে ভাইটি কিবা বনাই দিব দাদা মনে মানে কাণ্ডক চলাইছে সি যিমানে যোন সিওটো সৰুৱে হয় ন সিটি বেয়া জলম দিছে নহ'লে মনে চাবলৈ
জন্মদিনৰ মানুহ মাতি অহাৰ পাছতে আমি হঠাৎ যোৰহাটলৈ কিয় আহিছোঁ আপোনালোকক মই পাছে পৰে ক'ম বাৰু। এতিয়া চাওকচোন মনৰ দোষটো আমিবোৰ সি ইয়াত আহি পেলাই বিৰাট ভাল পাইছে, মানে আহল বহল জেগা পাইছে যে সি ঘূৰি ফুৰিবলৈ বিৰাট ভাল পাইছে। লগতে সি দেউতাকৰ লগত তাৰ কিনো মনোভাৱ প্ৰকাশ কৰি আছে নাজানো। আৰু এইখিনিতে এটা কথা, মই এগৰাকী ইয়াতে ছাবস্ক্ৰাইবাৰ লগ পালোঁ মোৰ, তেওঁলোকৰ কথা পাতি খুবেই ভাল লাগিলে। পিছে ভিডিঅ' কৰাহে নহ'লে, সেইখিনি সময়ত তেনেকুৱা মুডো নাছিলে আৰু পটককৈ মানে মই কি কৰোঁ কি নকৰোঁ লাগি গ'ল ন, সেইকাৰণে। আৰু আপুনি ক'ৰ পৰা হওক, ক'ৰ মানে আপোনাৰ ঘৰ ক'ত হয় প্লিজ যদি ভিডিঅ'টো চাই তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবচোন দেই। আৰু হঠাৎ মনৰ দেউতাকক মাতিলে তেখেতৰ এজন লগৰে, সেয়েহে মনে এতিয়া কি কৰোঁ কি নকৰোঁ বুলি ভাবিছে। আৰু সিও দেউতাকৰ পাছে পাছে যাবলৈ উৎপাত লগাই আছে। গৈ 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 দেউতাকৰ পাছফাল পাই গ'লগৈ। এই তাৰ দেখিছোঁ যে সৌ এজন ল'ৰা, সেইজনৰ লগতে সি খেলিব লাগি গৈছেগৈ এতিয়া। আৰু জানেনে, মনে কাৰোলৈকে ভয় নকৰে, ভয় সংকোচ নকৰে, সি এনি টাইম খেলি থাকিবলৈ মন যায়। আমি এতিয়া ৰিটাৰ্ণেই হ'লোঁ বাৰু, এতিয়া 8টা বাজিলে। আৰু যোৰহাট আমি গৈছিলোঁ সঞ্জীৱনীত, এটা এপইণ্টমেণ্ট আছিলে সন্ধিয়া 5 বজাত, সেয়েহে জলদি এপইণ্টমেণ্টটো লৈ পেলাই আমি এতিয়া আহি গ'লোঁ, ৰিটাৰ্ণ হ'লোঁ বাৰু। কাৰ কাৰণে গৈছিলোঁ, কিয় গৈছিলোঁ, সকলোখিনি মোৰ নেক্সট ভিডিঅ'ত জনাই আছোঁ মই আপোনালোকক, কাৰণ এতিয়া সম্ভৱো নহয় কোৱা। আৰু আমি ৰিটাৰ্ণ হৈ গ'লোঁ যিহেতু, এইফালে আহি আহি ইমানেই মোৰ মানে ডিঙিটো শুকাই শুকাই গৈছে, কিবা এটা খাওঁ খাওঁ যেন অনুভৱ হৈছিলে। সেইকাৰণে হঠাৎ কেফে এখনত সোমাই পেলাই চাহ একাপ খাই ল'লোঁ। আৰু আমি চাহ খোৱা দেখিও মনে উৎপাত লগাই দিছে, তাকো অকণমান খুৱাই দিলোঁ, চাহ নহয় পিছে পপকৰ্ণহে খুৱাই দিছে। আৰু সিও মানে আজিকালি কোচত নথকা হ'ল ন, য'তেই পায় ত'তে সি খালি ঘূৰি ফুৰিবলৈ লাগে। সেয়েহে আজি ভিডিঅ'টো বহুত বেছি দীঘল নকৰোঁগৈ বুলি ভাবিছোঁ, ইয়াৰ পৰাই বিদায় মাগিছোঁ। শেষত অকণমান ক্লিপ চাই লওকচোন বাৰু, মই বাৰ্থডে মাতিবলৈ যাওঁতে, বাৰ্থডেৰ মাতিব যাওঁতে তাতে এজন সৰু বাচ্চা আছে, সি মনৰ লগত খুব ধুনীয়াকৈ এনজয় কৰিলে তাৰ সেই সময়কণ। এয়া বৌ, আৰু অকণমান সময় অপেক্ষা কৰক, আপোনালোকৰ মৰমৰ সেই কণমানিটো ঢোল বজাই দেখাব, ইয়াত চাই লওক সেইকণ সময়। ভাল ভালকে বজোৱা, এয়া পলে ঢোল বজাইছে, এয়া মনে নাচিছে, ভাগৰ লাগি দেই নে হে, কেলে ভাগৰ লাগিছে হে, এফালে আহা আকৌ বজাই দিয়া।